নমস্কাৰ মিত্ৰসকল, ইউটিউব চেনেল অমৃতী সপুত্ৰলৈ আপোনালোকক দ্বিতীয়বাৰৰ বাবে স্বাগতম জনাইছোঁ। মিত্ৰসকল, মৈত্ৰী দেৱীৰ কালজয়ী প্ৰেম উপন্যাস ন শূন্যতেৰ দ্বিতীয় খণ্ডলৈ আগবাঢ়িছোঁ। ন শূন্যতে এনে এখন অভূতপূৰ্ব উপন্যাস য'ত প্ৰেমক দেহৰ পৰা আত্মিক স্তৰলৈকে লৈ গৈছে, আৰু আচলতে এই উপন্যাসখনৰ এশটা খণ্ড ব্যাখ্যা কৰিলেও ইয়াৰ বৌদ্ধিক বা আধ্যাত্মিক ব্যাখ্যা সম্ভৱ নহয়। মই মাত্ৰ এটা দিশৰ ওপৰতহে মাত্ৰ ব্যাখ্যা কৰিছোঁ, মাত্ৰ এটা দিশহে মই আলোকপাত কৰিম, যে ইয়াৰ আধ্যাত্মিক দিশটো, কাৰণ ইয়াৰ বৌদ্ধিক ব্যাখ্যা দিয়াটো সমালোচক অসংখ্য আছে আৰু অসংখ্যই বৌদ্ধিক ব্যাখ্যা কৰিছেও। মই মাত্ৰ ন শূন্যতে নামটোৰ লগত জড়িত যিখিনি আধ্যাত্মিক ব্যাখ্যা, সেই আধ্যাত্মিক ব্যাখ্যাখিনিহে আপোনালোকৰ ওচৰত আলোকপাত কৰিম। আমি দেখা পালোঁ যে হিন্দুত্বৰ অভিমান যিসকলৰ মাজত পুষ্ট, সেইসকল পুৰুষে জীৱনত বহুত কিবাকিবি উদাৰতাৰ পৰিচয় দিও শেষ পৰ্যন্ত কিন্তু নিজৰ আচল স্বৰূপটো প্ৰকট কৰিয়ে দিয়ে। নিজৰ মাজত থকা কিছুমান অতি ক্ষুদ্ৰতা, অতি নিচতা, অতি তুচ্ছতাক প্ৰকট কৰি দিয়ে। মৈত্ৰীৰ পিতৃ এজন সংস্কৃত পণ্ডিত আৰু তেওঁৰ হিন্দু ভাৱাপন্ন, তেওঁৰ গোড়ামী অত্যন্ত প্ৰবল আছিল। তেওঁ উদাৰ আছিল ঠিকেই, তেওঁৰ পাণ্ডিত্য আছিল, উদাৰতা আছিল, মনুষ্যত্ব আছিল, সকলো আছিল, কিন্তু জাতিভেদ, অস্পৃশ্যতা, চুটমাৰ্ক, উচ্চ বৰ্ণ, নিজ বৰ্ণ বা বিধৱাৰ ওপৰত শাসন, এই ধৰণৰ যিবিলাক মধ্যযুগীয় যিবিলাক অন্ধসংস্কাৰে আমাৰ হিন্দু ধৰ্মত কুলুষতা সানিছিল, আজি সমগ্ৰ বিশ্বই যিবিলাক বিষয় লৈ কিনে অত্যন্ত কঠোৰভাৱে সমালোচনা কৰে, আৰু বামপন্থীসকলে যিবিলাক বিষয়ক সদায় বৃষ্টৰূপে দেখাব চেষ্টা কৰিছে সমগ্ৰ বিশ্বত হিন্দু ধৰ্মক কলংকিত কৰাৰ কাৰণে, তে সেই বিষয়বিলাকৰ লগত আমি মৈত্ৰীৰ পিতৃক আমি দেখিছোঁ। তে মৈত্ৰীৰ পিতৃ মিৰ্চাক অত্যন্ত ভাল পাইছিল, তেওঁ নিজৰ পুত্ৰবত ভাল পাইছিল। যেতিয়া মিৰ্চাক উলিয়াই দিছিল ঘৰৰ পৰা, উলিয়াই দিয়াৰ পিছত আৰু এবাৰ মিৰ্চা আহিছিল তেওঁলোকৰ ঘৰত, কিন্তু মৈত্ৰীয়ে দুৰ্ভাগ্যবশত গম পোৱা নাছিল। মৈত্ৰীক কৈছিল যে কালি মিৰ্চা আহিছে আৰু দাঁড়িয়ে গোফে ভবকাৰ হৈ আহিছে, তাৰ কৰ্মফলস্বৰূপ সি পঢ়িবলৈ আহিছিল, আজি সি তোৰ কৰ সন্যাসী হ'ল, সি এনেকুৱা কৰি অনে বনে ঘূৰি ফুৰিছে। এই কথা শুনি মৈত্ৰীৰ হৃদয় আৰু হাজাৰ গুণ কান্দি উঠিছিল। তেওঁৰ হৃদয় দিন ৰাতি দহি আছিল যে মোৰ কাৰণে সি সন্যাসী হ'ব লগা হ'ল নেকি, সি মোক এখন চিঠিও দিব নোৱাৰিলে, মোৰ লগত লগ হ'ব নোৱাৰিলে, নানান ধৰণৰ প্ৰশ্নই মৈত্ৰীৰ হৃদয় দিন ৰাতি দহি আছিল। এবাৰ তেওঁলোকে গোটেই পৰিয়ালটোই হৰিদ্বাৰ, লক্ষ্মণজলা, বদৰিকা এনেকুৱা ধৰণৰ জেগাবিলাক দৰ্শন কৰা সুবিধা পালে, বিশেষ কৰি স্বৰ্গদ্বাৰ বুলি যিখন জেগা আছে সেই জেগাখনত, য'ত সাধু সন্যাসীবিলাকৰ গুহা আছে, সাধু সন্যাসীবিলাকৰ য'ত আড্ডা আছে, তাতে ঘূৰি ফুৰোতে ফুৰোতে আকস্মিকভাৱে এজন মৌনী বাবাৰ গুহাৰ লগত মৈত্ৰীৰ সাক্ষাৎকাৰ হ'ল। তাতে গাইডজনে তেওঁলোকক ক'লে যে ইয়াতে এজন চাহাব আহিছিল আজি দুদিনমান আগতে, ইয়াতে দুদিনমান থাকি তেওঁ ইয়াতে গুচি গৈছিল। চাহাবজন কোন এই কথাটো জানিবৰ কাৰণে তেওঁলোকৰ তীব্ৰ আগ্ৰহ হ'ল। তেতিয়া মৈত্ৰীৰ পিতৃ ক'লে যে সিয়েই হ'ব, তাৰ কৰ্মফল, সি পঢ়িব আহিছিল, আহি কিনে ইয়াতে সন্যাসী হৈ কিনে ঘূৰি ফুৰিব লগা হ'ল। তেতিয়া মৈত্ৰীৰ আত্মাই কান্দি উঠিল যে হয়তো মোৰ নামটো হয়তো সেই গুহাত লিখি থৈ গৈছে, বহুত বিচাৰিলে তন্নতন্ন কৰি, কিন্তু নাই, একো ওলাব নোৱাৰিলে। কাৰণ মিৰ্চাই হয়তো সপোনতো ভবা নাছিল যে তালৈকে বিচাৰি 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 যে মৈত্ৰী যে গুহালৈকে যে আহিব, এইবিলাকতো সপোনতো ভবা নাছিল। গতিকে বিদেশীৰ প্ৰতি আমাৰ হিন্দু ভাৱাপন্ন অত্যন্ত উদাৰ ব্যক্তিসকলৰো কিছুমান ঋণাত্মক ভাৱনা থাকে। মৈত্ৰীক তেওঁৰ পিতৃয়ে কৈছিল যে তই তাৰ আচল স্বৰূপটো দেখা নাই, সিহঁতে ইয়াতে যিমানে পৰিষ্কাৰ নেদেখাওক কিয় নিজৰ দেশত সিহঁতে অত্যন্ত লেতেৰা, সিহঁতে অত্যন্ত লেতেৰা, আৰু সিহঁতে হৈছে একোটা একোটা মানুহ চিকাৰী, সিহঁতে দুষ্মন্তৰ দৰে তাৰমানে শৰ মাৰি ভাল পায়, হৰিণ চিকাৰ কৰি ভাল পায়, তেওঁলোকে খিলাৰী হয়, তেওঁলোকে বিভিন্ন লগত খেলি ভাল পায়, তোৰ বয়স কম, তই হিন্দু সংস্কাৰ সম্পন্ন নাৰী, তই সিহঁতক চিনি পোৱা নাই। গতিকে তেওঁৰ অন্তৰত এই ধাৰণা মজ্জাগত আছিল যে বিদেশীবিলাক খিলাৰী হয়, বিদেশীবিলাকৰ আচলতে আত্মা নাই, বিদেশীবিলাকৰ আচলতে কি হৃদয় নাই, আত্মা নাই, আৰু তেওঁলোকৰ জীৱনত প্ৰকৃত প্ৰেম হ'বই নোৱাৰে, তেওঁলোকে প্ৰেমৰ নামত অভিনয়ে কৰিব পাৰে, এনেধৰণৰ সংস্কাৰ আছিল। আৰু কালিলৈকে আমাৰ হিন্দুবিলাকৰ এনেকুৱা সংস্কাৰটো সকলোৰে আছিল, এনেকুৱা সংস্কাৰ আছিল কালিলৈকে যে বিদেশত যদি কোনোবাই পঢ়িব যায় তেনেহ'লে তাৰ জাতি গ'ল, বিদেশত পঢ়িব গ'লেও জাতি গ'ল, আহি কিনে সি প্ৰায়চিত্ব কৰিব লাগিব, এনেধৰণৰ সংস্কাৰো আছিল। যে হিন্দু ধৰ্মৰ মাজত বহুত ধৰণৰ অভিভক্ত দিশ মধ্যযুগত আমি দেখিছোঁ, যিসকল যিবিলাক দিশৰ
পরিশোধন পরিমার্জন করিবার কারণে দয়ানন্দ সরস্বতীর দরে, আচার্য বরিষ্ঠ স্বরূপানন্দর দরে, রামকৃষ্ণ পরমহংসর দরে, বিবেকানন্দর দরে মহাপুরুষ সকল যুগে যুগে অবতীর্ণ হয়ে আছে। আর এই ধর্মর মাজত যাক আবর্জনা আহিছে, হিন্দু ধর্মর মাজত এই আবর্জনাবিল সংশোধন করব প্রবল পুরুষার্থ করে আছে। কিন্তু এইখিন আমি কেবল হিন্দুর মাজতে পাও, আমি ইসলামর মাজত কিন্তু এনেকা নাপাম। তেওঁলোকৰ মাজত অনাদিকালৰপৰা লক্ষ কোটি কুসংস্কাৰ আছে, আজিও আছে, অনন্তকাল থাকিব। খ্ৰীষ্টানৰ মাজতো নাপাওঁ। আমি দাৰ্শনিকতাত যেনেকুৱা কৰি গভীৰলৈ যোৱাটো একমাত্ৰ হিন্দুত্বৰ মাজতে পাওঁ, যেনেকৈ ইছলামৰ মাজত আমি কোনো দাৰ্শনিকতা নাপাওঁ, খ্ৰীষ্টানৰ মাজত আমি কোনো দাৰ্শনিকতা নাপাওঁ। এতিয়াও খ্ৰীষ্টান ধৰ্ম সেই আদম আৰু ইভৰ কাহিনীৰ মাজতে আছে। সাপে খুটিয়াই দিয়াৰ লগে লগে কি হ'ল, স্বৰ্গৰ পৰা ভ্ৰষ্ট হৈ কিনে কেনেকুৱা কৰি মানুহ দেৱতা কেনেকুৱা কৰি মানুহ হ'ল, চৈতানেহে যে সকলো অশুভৰ মূল, সংসাৰত যত অশুভ, যত অশান্তি, যত বিভিচাৰ সকলোৰে মূল যে চৈতান বুলি এটা যে সত্তা, এই ধৰণৰ হাস্যাস্পদ কাহিনীবিলাকৰ মাজতে এতিয়াও খ্ৰীষ্টান ধৰ্ম আছে। যীশুৱে যে একমাত্ৰ তাণকৰ্তা, বাকী যে সকলো যীশুৰ দাস, এই ধৰণৰ হাস্যাস্পদ কাহিনীৰ মাজত এতিয়াও খ্ৰীষ্টান ধৰ্ম আছে, ইছলামো সেই স্তৰতে আছে। অহম ব্ৰহ্মাস্মি অয়মাত্মা ব্ৰহ্ম তত্ত্ব মৌ শিষ্যুহম সচিদানন্দ হোহম শিৱ হোহম, সমস্ত ব্ৰহ্মাণ্ড শিৱময়, সমস্ত ব্ৰহ্মাণ্ড হৰিময়, সমস্ত ব্ৰহ্মাণ্ড ব্ৰহ্মময়, মইটোও ব্ৰহ্মত লীন হৈ, মইটোও অনন্ত বিলয় হৈ যোৱাৰ পিছত মইৰো অস্তিত্ব নাথাকে, এই ধৰণৰ সোহম তত্ত্বমসী জ্ঞানলৈকে একমাত্ৰ হিন্দুহে যাব পাৰিছে, সনাতনহে যাব পাৰিছে। কিন্তু হিন্দুত্বৰ মাজত বহুত কুসংস্কাৰ অন্ধবিশ্বাসেও যুগ যুগ ধৰি হিন্দুত্বৰ মাজত কলংক আহি আছে। গতিকে এই উপন্যাসখনৰ মাজেৰে আমি পাওঁ এটা অভিভক্ত প্ৰেম কাহিনী, যে তেওঁৰ পিতৃৰ মাজত এই ধাৰণাইহে আচলতে মৈত্ৰীৰ জীৱনলৈকে আচলতে কাল অমানিশা মাতি আনিছিল, যে বিদেশীসকলৰ প্ৰতি কিছুমান ঘৃণাত্মক ধাৰণা। কিন্তু মৈত্ৰীৰ লগতে রবীন্দ্রনাথ ঠাকুরের দরে এজন মহান হৃদয়ের দার্শনিকর লগতেওর খুব ভাল অতি অতি গহন অন্তরঙ্গ সম্পর্ক আছিল। আর এই কল্পনাতীত ব্যাকুলতার মাজত, কল্পনাতীত উত্রাবলতার মাজত যেটা কান্দি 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 পাগলের দরে হয়ে গৈছিল, কি করিম কি নকরিম, সি মোক চিঠি কিয় নিদিলে, সি মোক লগ কিয় নধরিলে, মোর কর্তব্য কি অকর্তব্য কি, এই সময় রবীন্দ্রনাথ ঠাকুরক কেইবাখনো চিঠি লিখেছিল মৈত্রী। চিঠির উত্তর রবীন্দ্রনাথ ঠাকুরে যেখানে কথা কৈছিল, কেইবাখনো চিঠি দিছিল, তার এখন চিঠি মই পড়ি পঠাইছো, রবি ঠাকুরের এখন চিঠি। ইয়ার মাজত আপনাদের পরম দার্শনিকত্ব বিচারি পাব। রবি ঠাকুরে লিখিছে মৈত্রী দেবীক, তোমার চিঠিত যে বেদনা প্রকাশিত হয়েছে তার বাবে মই অতি পীড়িত বোধ করছো। জীবনের সঙ্গে সংসারের যদি অসামঞ্জস্য ঘটে, তেনেহলে তা সহজে সহ্য করে লাহে লাহে সুখময় করে সুরময় করে তোলাটো তোমার বয়স আর অভিজ্ঞতার সম্ভব হয়ে নুঠিব। তোমাক যে কি পরামর্শ দিম ভাবি পোৱা নাই, নিজের সরুকালের কথা মনত পড়ছে, দিনবর যেতিয়া তীব্র দুখেরে কাইটিয়া হয়ে উঠিছিল, তেতিয়া কোনো পদ্যেই সেইবর পার হওয়ার বাট বিচারি পোৱা নাই, ভাবিছিল এই দুর্গমতা অন্তহীন। কিন্তু জীবনের পরিণতি একান্ত বিস্মৃতির মাজেরে নহয়, বেদনাক ধীরে ধীরে বোধনের মাজলৈ লৈ গৈ, কঠোরতাক ললিতলৈ, অম্লতাক মাধুর্যলৈ পরিপক্ক করে তোলাটোয়েই হৈছে পরিণতি। সেয়া তোমার নঘটিব বলে মই নাভাবো, কিয়নো তোমার কল্পনা শক্তি আছে, এই শক্তিয়েই সৃষ্টি শক্তি, অবস্থার হাতত পরি নিষ্ক্রিয়ভাবে সমর্পণ করে তুমি থাকিব নোৱাৰিবা, তুমি নিজক পূর্ণতর কলি সৃষ্টি করিব পাৰিবা। ইয়াতে রবি ঠাকুরে কি যিখিনি কথা কৈছে, যে জীবনক আমি ক্ষুদ্রর মাজেরে যেতিয়া বৃহৎলৈ আমি যাওঁ, যেতিয়া আমি কঠোরতার মাজেরে পরম ললিতলৈকে যাওঁ, তেতিয়া নানান ধরনের অগ্নি পরীক্ষা আমার জীবনত হয়। যিখন তরুয়ালে যুদ্ধ করিব, মাতৃভূমির সন্মান রক্ষা করিব, সেই তরুয়ালখন বারম্বার কমারশালার ভয়ঙ্কর অগ্নির মাজেরে যাব লাগে। গতি রবি ঠাকুরে কৈছে যে জীবনের এই দুর্গমতা অন্তহীন, আর একটা খুব গুরুত্বপূর্ণ কথা কৈছে যে কঠোরক ললিতলৈ, অম্লতাক মাধুর্যলৈ পরিপক্ক করে তোলাটো হৈছে পরিণতি। তাহলে দুঃখ কষ্টবিলাক বিস্মৃতির মাজত বা আত্মঘাতী হয়ে মরার মাজত বা মদ খাওয়ার মাজত বা নানান ধরনের তোর নিজক তিল তিল করে শেষ করে দেওয়ার মাজত জীবন নহয়, ক্ষুদ্রতাক বিশালত্বর মাজলৈ, বিরাটত্বর মাজলৈ, ভূমাত্বর মাজলৈ, অনন্তত্বর মাজলৈ লৈ গৈ নিজের জীবনের পরম অর্থ বিচারি পোৱা, ক্ষুদ্রত্বক পূর্ণত্বর মাজত বিলয় করে দি জীবনের পরম অর্থ বিচারি পোৱাটোর মাজতে জীবনের সার্থকতা। তার মানে এই প্রেমর মাজত বিচ্ছেদ, প্রেমর মাজত বিশ্বাসঘাতকতা, দুরারোগ্য ব্যাধির আক্রমণ, বন্ধু বিচ্ছেদ, মাতৃ বিচ্ছেদ, পিতৃ বিচ্ছেদ আদি অনন্ত কৌটি দুর্ভাগ্য জীবনত আহিব পারে, অনন্ত কৌটি। বিশেষ করে প্রেমর ক্ষেত্র সকলতকৈ বেশি মানুষ মানে হেৰি আবেগিক, মানুষ সকলতকৈ ভয়ঙ্কর আবেগিক হয়েছে প্রেমর ক্ষেত্র। মই নিজে এজন পরিপক্ক বয়সের পুরুষ হয়েও মই নিজেও এই কথাটা আজি হারে হিমজি অনুভব করো, যে প্রেম এনেকা বস্তু, প্রেমে 50-60 বছরীয় বছর বয়সত মানুষ হুরা হুরায় কান্দাব পারে, আত্মঘাতী হওয়া অবস্থালৈকে লৈ যাব পারে, প্রেম ইমানেই সুকুমার অনুভূতি। গতি রবি ঠাকুরে কৈছে যে বেদনাক বোধনলৈ লৈ যাব লাগিব,
আমাৰ জীৱনত যিবিলাক অগ্নি পৰীক্ষা আহে, সেই অগ্নি পৰীক্ষাবিলাক এইকাৰণে আহে। চাওক, গছৰ পুলিটো মাটিৰ তলত তেতিয়া থাকিব, সি কিমান বছৰ কিমান মাহ সি অন্ধকাৰৰ মাজত থাকিব লাগিব, অন্ধকাৰৰ মাজত থাকি সি পচিব লাগিব, পচি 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 তাৰপিছত সি গজালি মেলিলে তাৰ পৰা সুন্দৰ ফল ফুল সমন্বিত, পত্ৰ পুষ্প সমন্বিত এডাল কিমান সুন্দৰ বৃক্ষ হ'ব, সেইডাল বৃক্ষই কিমানকে শান্তি তৃপ্তি আনন্দ, কিমানকে সুন্দৰ বতাহ আৰু কিমান সুপক্ক ফল দিব। কিন্তু যদি বীজটোই যদি কয় যে মই অন্ধকাৰৰ মাজত নাথাকোঁ, মই মাটিৰ মাজত পচি নাথাকোঁ, মই বোকাৰ মাজত পচি নাথাকোঁ, তেনেহ'লে সেই বীজটো বৃক্ষ হ'ব পাৰিবনে? নোৱাৰে। সি সুপক্ক ফল সুন্দৰ বায়ু দিব পাৰিবনে? নোৱাৰে। এতিয়া আমাৰ জীৱনটো সেই বীজৰ দৰে, যিটো বীজে আমাৰ ত্ৰিতাপ তাপময় সংসাৰত, দৈহিক দৈৱিক ভৌতিক তাপময় সংসাৰত আমি দহিব লাগিব, আমি জ্বলিব লাগিব, পুৰিব লাগিব, জ্বলি জ্বলি পুৰি পুৰি আমি সোণা হ'ব লাগিব। আমি সোণা হ'লেহে আমি সেই মাটিত থকা বীজটোৰ দৰে পত্ৰে পুষ্পে সমন্বিত এডাল বিশাল বৃক্ষ হৈ সমাজক ছায়া ফল মূল সুন্দৰ বায়ু আৰু বহুত কিবাকিবি আমি সমাজক দিব পাৰিম। বেদনাৰ পৰা বোধনলৈ জীৱনক লৈ যাব দিছে। শুদ্ধৰ পৰা পূৰ্ণত্বলৈ যেতিয়া আমি যাওঁ, যেতিয়া আমি সত্যম শিৱম সুন্দৰমৰ পথেৰে যেতিয়া যাওঁ, সৎ চিত আনন্দ স্বৰূপক যেতিয়া নিজৰ জীৱনলৈ যেতিয়া আমি আবাহন কৰি লৈ আহোঁ, তেতিয়া এনেকুৱা লক্ষ কোটি ঘটনা ঘটে। মৈত্ৰীৰ জীৱনত যিমান যেনেকুৱা ভয়ানক ঘটনা ঘটিছে, তেনেকুৱা মোৰ জীৱনতো ঘটিছে। মইতো বহুত বেছিয়ে অশ্ৰুপাত কৰিছোঁ তাতকৈ, মৈত্ৰীয়ে যিমান অশ্ৰুপাত কৰিছে তাতকৈ বহুত বেছি অশ্ৰুপাত কৰিছোঁ। আত্মঘাতী হোৱা অৱস্থাৰ পৰা ময়ো বাচি আহিছিলোঁ, একমাত্ৰ আধ্যাত্মিকতাক আশ্ৰয় হিচাপে লৈ, একমাত্ৰ বিশ্ব গায়ত্ৰী পৰিবাৰৰ গায়ত্ৰী সাহিত্যবিলাকৰ অটল সাগৰত ডুব দি, দিনত অন্তত মই সেই সময়ত 18 মালা 20 মালা 21 মালা পৰ্যন্ত জপ কৰি জ্ঞানৰ পোহৰত ঋষিসকলৰ সূক্ষ্ম আশীৰ্বাদত সেই ভয়ংকৰ দুৰ্ভাগ্যৰ পৰা মই আজি বাচি আহিছিলোঁ। প্ৰেমৰ এনেকুৱা ভয়ংকৰ জ্বালা, প্ৰেমে মানুহক জ্বলাই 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 শেষত যাইখিনে পদুম ফুলটোৰ দৰে কৰি তোলে। পদুম ফুলটো বোকাৰ মাজত থাকিলেও সি বোকাৰ মাজেৰে সি নিজক এনেকুৱা কৰি গঢ়ি তুলিব, ইমান সুন্দৰ, ইমান সি তাৰমানে হেৰি হ'ব যে সি সকলোকে মোহিত কৰি তুলিব তাৰ সত্যম শিৱম সুন্দৰ মূৰ্তিটোৰে। গতিকে এই যিটো প্ৰকৃতিৰ যিটো প্ৰক্ৰিয়া, প্ৰকৃতিয়ে কাৰোবাক প্ৰেমৰ মাজত জ্বলায়, যেনে ৰাধা কৃষ্ণৰ প্ৰেমত চাব, ৰাধা গোটেই জীৱনটো জ্বলি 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 নিষ্কাম প্ৰেমৰ যোগ্য হৈছে। চণ্ডীদাস আৰু ৰামী ধুবুনীৰ প্ৰেমৰ মাজত চাব, ৰামী ধুবুনী চণ্ডীদাসৰ মাজত কোনো দেহ সম্পৰ্ক নাই, অথচ দেহ সম্পৰ্কবিহীন প্ৰেমটো কেনেকুৱা কৰি দহি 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 জ্বলি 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 উভয়ে সচ্চিদানন্দময় পৰম প্ৰেমত উপনীত হৈছে। নিগমানন্দ দেৱৰ জীৱনত চাব, কেনেকুৱা কৰি দৈহিক প্ৰেমক তেওঁ পৰম প্ৰেমলৈকে লৈ গৈছে। অম্বিকাগিৰি ৰায়চৌধুৰীৰ জীৱনত চাব, প্ৰেয়সীৰ কাৰণে এটা হাতৰ আঙুলি কাটি দিয়া সেই পুৰুষজনে কেনেকুৱা কৰি স্তৰে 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 দৈহিক প্ৰেমক পৰম প্ৰেমৰ স্তৰলৈকে লৈ গৈছে। গতিকে এই গুৰুত্বপূৰ্ণ ইংগিতখিনি আছে, মই এই গুৰুত্বপূৰ্ণ ইংগিতটো এই নভৈন্যতৰ মাজেৰে পাইছোঁ। আৰু এই যিটো উপলব্ধি, এই উপলব্ধিটো মৈত্ৰেয়ী দেৱী আহিছে, এই উপলব্ধিত মই তৃতীয় খণ্ডত এই কথালৈ আহি আছোঁ। যেতিয়া মৈত্ৰেয়ী দেৱী তিনিবাৰ ইউৰোপ ভ্ৰমণৰ অভিজ্ঞতা পাইছিল, প্ৰথমবাৰ, দ্বিতীয়বাৰ, তৃতীয়বাৰ, তৃতীয়বাৰ 43 বছৰ পিছত যেতিয়া তেওঁ ইউৰোপ ভ্ৰমণৰ অভিজ্ঞতা পাইছিল, এজন জ্যোতিষীয়ে তেওঁক বহু পূৰ্বেই ভৱিষ্যৎবাণী কৰি থৈ দিছিল। এইটোও কিন্তু জীৱনৰ এক পৰম অলৌকিক অধ্যায়। আমি জ্যোতিষক অসংবিধানিক বুলি বা অবৈজ্ঞানিক বুলি ব্যাখ্যা লক্ষ কোটি মানুহে দিব পাৰোঁ, এতিয়াও লক্ষ কোটি মানুহে ক'ব, কিন্তু চাওক জীৱনত এনেকুৱা ঘটনা ঘটে, এইটো মোৰ জীৱনতো ঘটিছে, আপোনাৰ জীৱনতো ঘটিছে, লক্ষ কোটি জীৱনতো ঘটিছে। কোনো এনেকুৱা অলৌকিক জ্যোতিষী নিশ্চয় আপোনাৰ জীৱনত আহিছে, যোনে আপোনাৰ হাতৰ ৰেখা চাই, কপালৰ কিবা তিল চাই, গালৰ তিল চাই, কপালৰ ৰেখা চাই, জন্ম কুণ্ডলী চাই, এনেকুৱা কথা আপোনাক ক'ব পাৰিছে যিটোৱে আপোনাৰ সম্পূৰ্ণ সত্তাক ঠক ঠক ধৰ ধৰ কৰি কপাই দিব পাৰিছে। মৈত্ৰেয়ীগত এনেকুৱা ধৰণৰ অলৌকিক ভৱিষ্যৎবাণী কৰিছিল যে তুমি যিজন ব্যক্তি গোটেই জীৱনটো বিচাৰি আছা, অতি সোনকালে অমুক মাহত মই তোমাক তাৰিখটো পৰ্যন্ত দিব পাৰিম, তেওঁৰ লগত তোমাৰ সাক্ষাৎকাৰ হ'ব, তোমাৰ অতি সোনকালে তোমাৰ ইউৰোপ ভ্ৰমণ হ'ব। মৈত্ৰেয়ীটো একদম তাজ্জব, কেনেকৈ ইউৰোপ ভ্ৰমণ হ'ব, যিটো একেবাৰে অলিকট কৰি অলিক কথা, কিন্তু সেই অলিকট কৰি অলিক কথাটোৱে অতি সোনকালে বাস্তৱায়িত হৈছিল, আৰু সেইটোৱে আছিল ভৱিতব্য, সেইটোৱে আছিল পূৰ্ব নিৰ্ধাৰিত, সেইটোৱে ভাৰতীয় দৰ্শনৰ প্ৰাৰব্ধ, সেইটোৱে ভাৰতীয় দৰ্শনৰ ভাগ্য, সেইটোৱে ভাৰতীয় দৰ্শনৰ কপালৰ লেখন, যে মানুহৰ জীৱনৰ সেই প্ৰতিটো গতি, প্ৰতিটো খোজ যে নিৰ্দিষ্ট, পূৰ্ব নিৰ্দিষ্ট, যাক বিধিলিপি বুলি কোৱা হয়। এই কথাখিনি আমি এই নভৈন্যতে নামৰ এই উপন্যাসখণ্ডৰ মাজেৰে আমি এই পৰম বাণী, এই ভাৰতীয় দৰ্শনৰ পৰম শাশ্বততা আমি উপলব্ধি কৰিব পাৰোঁ। সেইকাৰণে এই উপন্যাসখন ইমান প্ৰিয় মানুহৰ মাজত। তে মিত্ৰসকল, সময় হৈ আহিল, দ্বিতীয় খণ্ডটো ইয়াতে সামৰিলোঁ, তৃতীয় খণ্ডলৈ আপোনালোকে অপেক্ষা কৰক। ধন্যবাদ। লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব যিসকলে কৰা নাই। ধন্যবাদ।